প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত এবাউট আছাম এণ্ড ইটছ পিপুলৰ কিছু প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত আমি ডিছকাছ কৰিম। আজিৰ এই ভিডিঅ'টিৰ মূল বিষয়টি হ'ব চুতীয়া ৰাজ্য। চুতীয়া ৰাজ্যৰ বিষয়ে বহুকেইটা কথা এই ভিডিঅ'টিৰ দ্বাৰা আমি জানিবলৈ চেষ্টা কৰিম আৰু আহোম ৰাজ্যৰ বিষয়ে অলৰেডি ডিছকাছ কৰিছোঁ আৰু যদি কিবা থাকি গৈছে নিশ্চয়কৈ পিছত ভিডিঅ' বনাম। ইয়াৰ পিছত কছাৰী ৰাজ্যৰ বিষয়েও কোচ ৰাজ্যৰ বিষয়েও আমি বিভিন্ন ধৰণৰ ডিছকাশ্যন কৰিম। বলক আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটি হ'ল হোৱাট ৱাজ দ্য চুতীয়া কিংডম অলছ' ন'ন এজ? চুতীয়া ৰাজ্যক আৰু কি নামেৰে জনা গৈছিল? আহোম কিংডম, কমতা কিংডম, শদিয়া নে কছাৰী কিংডম? শুদ্ধ উত্তৰটো আপোনালোকে জানেই, শদিয়া বুলি জনা যায়। শদিয়া আৰু প্লাছ অৰুণাচলৰ বহুকেইটা অঞ্চল যিটো এতিয়া অৰুণাচলৰ পাৰ্ট, সেইটো এক সময়ত চুতীয়া ৰাজ্যৰ তাত দপদপনি আছিল। এতিয়াও বহুত বস্তু আমি ভগ্নাশেষ তাত গ'লে পাওঁ। নেক্সট, ইন উইচ প্ৰেজেণ্ট ডে ইণ্ডিয়ান ষ্টেট ৱাজ দ্য চুতীয়া কিংডম প্ৰাইমেৰীলি লোকেটেড? চুতীয়া কিংডম বৰ্তমান ভাৰতবৰ্ষৰ কোনটো ৰাজ্যত বিশেষভাৱে বা মূলভূত বা আমি মূলত অৱস্থিত হয় ক'ব পাৰোঁ? ৱেষ্ট বেংগাল, আছাম, বিহাৰ, উৰিষ্যা। শুদ্ধ উত্তৰ আছাম হয়। এসময়তো অসমৰে পাৰ্ট আছিল অৰুণাচল, নেফাৰ ৰূপত পিছলৈ অৰুণাচল হয়গৈ। গতিকে আমি অসম বুলি ক'ম, আৰু যদি অৰুণাচলৰ যদি ইয়াত থাকে অপশ্যন, তেতিয়া আমি অৰুণাচলটো শুদ্ধ বুলি ধৰিম। খালি সেইটো প্ৰশ্নৰ ওপৰতে ডিপেণ্ড কৰিব। নেক্সট প্ৰশ্ন, দ্য চুতীয়া কিংডম এক্সটেণ্ডেড অভাৰ প্ৰেজেণ্ট ডিষ্ট্ৰিক্টছ অফ উইচ ইণ্ডিয়ান ষ্টেট? চুতীয়া ৰাজ্য তলৰ কোনটো ভাৰতবৰ্ষৰ ৰাজ্যলৈকে বা ৰাজ্যৰ ডিষ্ট্ৰিক্টলৈকে বিস্তাৰিত হৈ আছিল? মেঘালয়া, মণিপুৰ, আছাম নে ত্ৰিপুৰা? শুদ্ধ উত্তৰ অসমৰ কথা ইয়াত কৈছে। নেক্সট, উইচ ৰিজনছ ৱেৰ পাৰ্ট অফ দ্য চুতীয়া কিংডম? তলৰ কোন কোন অঞ্চল চুতীয়া ৰাজ্যৰ অংশ আছিল? লখিমপুৰ, ধেমাজি আৰু তিনিচুকীয়া, কামৰূপ, নগাঁও আৰু কাৰ্বি আংলং, বৰপেটা, নলবাৰী আৰু ধুবুৰী, গোলাঘাট, শিৱসাগৰ আৰু যোৰহাট। শুদ্ধ উত্তৰ হ'ব লখিমপুৰ, ধেমাজি আৰু তিনিচুকীয়া। নেক্সট, দ্য চুতীয়া কিংডমছ টেৰিটৰী ইনক্লুডেড পাৰ্টছ অফ উইচ প্ৰেজেণ্ট ডে ষ্টেট এপাৰ্ট ফ্ৰম আছাম? অসমক বাদ দি তলৰ কোনটো অঞ্চল চুতীয়া কিংডমত আছিল? ৱেষ্ট বেংগাল, অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মণিপুৰ। শুদ্ধ উত্তৰ আমি জানো অৰুণাচল প্ৰদেশ। নেক্সট, ৱেন ডিড দ্য চুতীয়া কিংডম ফল টু দ্য আহোম কিংডম? ইম্পৰ্টেণ্ট, কিমান চনত চুতীয়া ৰাজ্য পতন হয় আহোমৰ হাতত? মানে আহোম ৰাজ্যৰ দপদপনিত চুতীয়া ৰাজ্য টিকিব নোৱাৰিলে, মানে তেওঁলোকে বহুত বছৰ ধৰি, ইভেন মই পঢ়িবলৈ পাইছিলোঁ যে 200 বছৰ তেওঁলোকে বিভিন্ন ধৰণৰ যুদ্ধ চলাই আছিল, শেষত গৈ আৰু নোৱাৰিলে টিকিবলৈ। 1300, 1400, 1524, 1600। শুদ্ধ উত্তৰটো হ'ব 1524, এইটো মনত থ'ব। নেক্সট, হোৱাট ৱাজ এষ্টাব্লিছ ইন দ্য চুতীয়া কেপিটেল এৰিয়া আফটাৰ ইট ৱাজ টেকেন অভাৰ বাই দ্য আহোম কিংডম? যেতিয়া আহোম ৰাজ্যই চুতীয়া ৰাজ্যক লৈ ল'লে, তাৰ পিছত চুতীয়াসকলৰ ৰাজধানী যিটো আছিল, সেই ঠাইত কি প্ৰতিষ্ঠিত কৰিছিল তেওঁলোকে? কি প্ৰতিষ্ঠা কৰিছিল? ব্ৰিটিছ কলনী, মোগল চুলতানেট, শদিয়া খোৱা গোহাঁইছ এডমিনিষ্ট্ৰেটিভ অফিচ, কছাৰী কিংডম। শুদ্ধ উত্তৰ হ'ব শদিয়া খোৱা গোহাঁইৰ প্ৰশাসনিক মানে অফিচ, কাৰ্যালয় তাত তেওঁলোকে বনাইছিল। নেক্সট, উইচ ৰিভাৰ্ছ, প্লেইনছ এণ্ড ফুট হিলছ ৱেৰ পাৰ্ট অফ দ্য চুতীয়া কিংডমছ টেৰিটৰী? তলৰ কোনটো নদীৰ উপত্যকা বা ভেলী যিটো প্লেইন
অঞ্চলৰ ফুটহিল চুতীয়া কিংডমৰ অঞ্চলত মানে তেওঁলোকৰ এৰিয়াত পৰিছিল ব্ৰহ্মপুত্ৰ তিষ্টা সোৱণশিৰি লোহিত শুদ্ধ উত্তৰ হ'ব সোৱণশিৰি সোৱণশিৰি লখিমপুৰত এতিয়াও আছে আপোনালোকে জানে সোৱণশিৰিত বহুত ডাঙৰ ডেম এটাও বনাই আছে যিটোক লৈ বহুতে ভয় খাইছে যে পিছত হয়তো আমাৰ কিবা কাৰণত যদি ভাঙি যায় অসমৰ গোটেই মানে ইক'চিষ্টেমটো ধ্বংস হৈ যাব তেনেকুৱা মানুহে ভাবিছে গতিকে এইটো এতিয়া বনাই আছে বহুত ডাঙৰ এটা ডেম হয় সোৱণশিৰিক সোণৰ নদী বুলিও কোৱা হয় The Sutia kingdom included areas around the Subansiri and its tributaries in Arunachal Pradesh. Next, what was the primary reason for the fall of the Sutia kingdom? Sutia Rajyor পতনৰ মূল কাৰণটো কি Mughal invasion, natural disaster, internal conflicts with the Ahom kingdom. শুদ্ধ উত্তৰ হ'ব conflicts with the Ahom kingdom. Ahom kingdomৰ লগত সংঘাত হোৱাৰ বাবে Next, who administered the former Sutia capital after it was captured by the Ahoms? যেতিয়া আহোমে চুতীয়া ৰাজ্য লৈ ল'লে তাৰপিছত চুতীয়া ৰাজধানী সেইটো মানে কোনে এডমিনিষ্টাৰ কৰিছিল former Sutia capital after it was captured by the Ahoms. Ahom king himself, the Mughal Subadar, Hodia Khua Gohai, নে the British East India Company. এয়া আছিল হদিয়া খোৱা গোহাঁই তেওঁক দায়িত্ব দিলে যে বোলে এয়া অ'কে এইটো আপোনাৰ দায়িত্ব তেনেকৈ তেওঁক সেইটো দায়িত্ব দিয়া হ'ল নেক্সটলৈ যাওঁ What was the capital of the Sutia kingdom? এইটোতো আমি জানোৱে সকলোৱে হদিয়া আমি ডিছকাছ কৰিছিলোঁ নেক্সট Which languages were commonly spoken in the Sutia kingdom? চুতীয়া ৰাজ্যত তলৰ কোনটো ভাষা সাধাৰণতে কোৱা গৈছিল বড়ো এণ্ড মিচিং আছামিজ এণ্ড দেউৰী হিন্দী এণ্ড বেংগালী খাচী এণ্ড গাৰো শুদ্ধ উত্তৰ হ'ব অসমীয়া আৰু দেউৰী ইভেন দেউৰীসকল তেওঁলোকৰ প্ৰিষ্ট আছিল ইতিহাসত পোৱা যায় যে তেওঁলোক আছিলে প্ৰিষ্ট পূজাৰী তেওঁলোকৰ অবিহনে চুতীয়াৰ বহু কাৰ্য সম্পাদিত নহৈছিলে মানে এইটো জানেই আপোনালোকে নেক্সট What type of government did the Sutia kingdom have? Sutia kingdomৰ কেনেকুৱা গভৰ্ণমেণ্ট আছিল ডেম'ক্ৰেচি অলিগাৰ্কি মনাৰ্কি ৰিপাব্লিক মনাৰ্কি আছিল তেওঁলোকৰ নেক্সট who was the last known monarch of the Sutia kingdom? Sutia kingdomৰ অন্তিমজন ৰজা মনাৰ্ক কোন আছিল চুকাফা ৰুদ্ৰসিংহ ধীৰ্ণ নাৰায়ণ লক্ষ্মী নাৰায়ণ শুদ্ধ উত্তৰ ধীৰ নাৰায়ণ নেক্সট Which religions were practiced in the Sutia kingdom? চুতীয়া ৰাজ্যত কেনেধৰণৰ ধৰ্মীয় পৰম্পৰা চলিছিল বুদ্ধিজম এণ্ড জেইনিজম ইছলাম এণ্ড খ্ৰীষ্টানিটি হিন্দুইজম এণ্ড ট্ৰাইবেল ৰিলিজন শিখিজম এণ্ড জৰাষ্ট্ৰিয়ানিজম শুদ্ধ উত্তৰ হ'ব আপোনাৰ হিন্দুইজম এণ্ড ট্ৰাইবেল ৰিলিজন হিন্দু ধৰ্ম আৰু ট্ৰাইবেল কিছুমান ধৰ্মত তেওঁলোকে চলাইছিলে তেওঁলোকে বিশ্বাস কৰিছিলে তেওঁলোকৰ সেয়া আস্থা আছিল নেক্সটলৈ যাওঁ In which historical era did the Sutia kingdom exist? Sutia kingdom ইতিহাসৰ কোনটো যুগত আছিল Ancient Assam, Medieval Assam, Modern Assam, Colonial Assam শুদ্ধ উত্তৰ হ'ব Medieval Assam মধ্যযুগৰ অসম তেতিয়া আছিল আৰু সেই তেওঁলোকৰ সমসাময়িকে আমাৰ আহোম কিংডম তাৰপিছত বহুত কিংডম আহিল Next, which kingdom succeeded the Sutia kingdom? Sutia kingdomক কোনে succeed কৰিছিল জানে আপোনালোকে কামৰূপা কছাৰী আহোম কোচ আহোম আছিল Next, which kingdom preceded the Sutia kingdom in the region? Sutia kingdomৰ আগৰ কিংডমটো কি আছিল কছাৰী কামৰূপা ত্ৰিপুৰা আহোম কামৰূপা আছিলে কামৰূপা কিংডমৰ বিষয়ে জানে আপোনালোকে পঢ়িছে ইয়াৰ লগত জড়িত বহুত প্ৰশ্ন মই আনিম Next, in which present-day country is the former territory of the Sutia kingdom located? এইটো আমি বহুতবাৰ ডিছকাছ কৰিছোঁ এইটো নকৰোঁ আৰু
What is the historical significance of Sadia in the context of the Sutia kingdom? Sutia kingdomৰ যদি আমি কথা কওঁ তেতিয়াহ'লে শদিয়াৰ গুৰুত্বটো কি? It was a religious center. It was the trading hub of the kingdom. It was the capital of the Sutia kingdom. It was a battleground with the Mughals. শুদ্ধ উত্তৰ হ'ব It was the capital of the Sutia kingdom. Sutia ৰাজ্যৰ capital আছিল. Capital ৰাজধানী আছিল. Next, who was the first known ruler of the Sutia kingdom in the late 14th century? 14th century পিছৰ ফালে Sutia kingdomৰ first known ruler কোন আছিল? Lakshmi Narayana, Nandiswara, Purandar Narayana, Dhir Narayana. Nandiswara, শুদ্ধ উত্তৰ. Next, who was the last ruler of the Sutia kingdom? Sutia kingdomৰ অন্তিমজন শাসক কোন আছিলে? সত্য নাৰায়ণা, দুৰ্লভ নাৰায়ণা, ধীৰ্ণ নাৰায়ণা, প্ৰত্যাক্ষ নাৰায়ণা. শুদ্ধ উত্তৰ ধীৰ নাৰায়ণা. Next, which was the first known capital of the Sutia kingdom? Sutia ৰাজ্যৰ প্ৰথম ৰাজধানী কি আছিল? কুণ্ডিল নগৰ নে শিৱসাগৰ, হদিয়াপুৰা, গুৱাহাটী? হদিয়াপুৰা আছিলে তেওঁলোকৰ. Next, what was the royal flag of the Sutia kingdom called? Sutia kingdomৰ royal flag যিটো তেওঁলোকৰ ৰাজকীয় পতাকা সেইটো কি আছিলে? সিংহ ধ্বজা, বজ্ৰ ধ্বজা, ময়ূৰ ধ্বজা, চন্দ্ৰ ধ্বজা. শুদ্ধ উত্তৰ ময়ূৰ ধ্বজা আছিলে. Next, what was the coat of arms of the Sutia kingdom? Sutia kingdomৰ coat of arms to কি আছিলে? Lion, peacock, elephant, গাজা সিংহা. Next, what were the royal heirlooms of the Sutia kingdom made of? Sutia kingdomৰ royal heirloom to কিহেৰে গঠিত? Gold and bronze, iron and copper, gold and silver, wood and stone. শুদ্ধ উত্তৰ gold and silver. Next, which item was considered a royal heirloom in the Sutia kingdom? Sutia kingdomৰ royal heirloom বুলি তলৰ কোনটো আইটেমক কোৱা হয়? Silver sword, খাদগা, gold and silver cat, মেকুৰী, bronze idol মূৰ্তি, crystal crown, মাণিক্য. শুদ্ধ উত্তৰ gold and silver cat, মেকুৰী আছিল. আপোনালোকে সতী সাধনীৰ বিষয়ে জানে তো তাইও মেকুৰী এটা লৈ থকা আমি প্ৰায় দেখোঁ ফটোত. বীৰংগনা আছিল তাইও. নিজৰ চুতীয়া ৰাজ্য বচাবৰ বাবে তাই মানে অহোপুৰুষাৰ্থ চেষ্টা চলাইছিল. নাৰী, বীৰংগনা নাৰী. Next, what was the name of the royal throne of the Sutia kingdom? Sutia kingdomৰ যিটো royal throne আছিল তাক কি নামেৰে জনা গৈছিল? ইন্দ্ৰখানা, সোণোৱালী তিনিচুকীয়া সিংহাসন, গৰুড়া সিংহাসন নে নন্দীখানা? শুদ্ধ উত্তৰ সোণোৱালী তিনিচুকীয়া সিংহাসন চাগে হ'ব, এইটো ইংৰাজীৰ কাৰণে অলপ বেলেগ আছে. Next, where was the royal residence of the Sutia monarch? Sutia monarchৰ মানে royal residence মানে royal residence-টো কাৰেং ঘৰটো ক'ত আছিলে? তিনিচুকীয়া, কুণ্ডিল নগৰ, ঢকুৱাখানা, মাজুলী. কুণ্ডিল নগৰ আছিলে, কুণ্ডিল নগৰা. Next, who was the tutelary deity of the Sutia kingdom? Sutia kingdomৰ tutelary deity ক'ত আছিল? যদি মোৰ ক'বাত প্ৰনাউন্সিয়েশ্যন ইফাল সিফাল হৈ গৈছে মই ক্ষমা খুজিছোঁ আৰু ইয়াক মানে আপোনালোকে যাতে ইয়াক মানে হাৰ্টত নলয় আৰু কিবা কাৰণত ফুটাবলৈ যাওঁতে কিবা কিবি হৈ যাব পাৰে. নেক্সট, কামাখ্যা, বিশ্বকৰ্মা, কেঁচাই খাতি, দুৰ্গা. শুদ্ধ উত্তৰ আছিলে কেঁচাই খাতি. এইটো তেওঁলোকৰ দেৱী চুতীয়া কিংডমৰ. নেক্সট, when did the Sutia kingdom come into prominence? Sutia kingdom কেতিয়াৰ পৰা মানে প্ৰমিনেন্সত অহা বুলি কয়?
First half of the 13th century, second half of the 14th century, first half of the 15th century, second half of the 16th century. শুদ্ধ উত্তৰ second half of the 14th century. Next, which of the following was not one of the rudimentary states that emerged after the fall of the Kamrupa kingdom? তলৰ কোনটো kingdom rudimentary state মানে তলৰ কোনটো rudimentary state হিচাপে আহিছিল মানে প্ৰাথমিক ৰাজ্য হিচাপে ওলাইছিলে কামৰূপা কিংডমৰ বা কামৰূপ কিংডমৰ পতনৰ পিছত আহোম চুতীয়া মোগল ডিমাছা শুদ্ধ উত্তৰ হ'ব মোগল নেকি হ'ব which of the following was not এইটো not বুলি কৈছে নহয় বোলে কোনটো নহয় বুলি কৈছে আহোমো হয় চুতীয়াও হয় ডিমাছাও হয় মোগল নহয় next what distinguished the Sutia kingdom from other states like Ahom, Koch and Jaintia তলৰ কোনটো কিংডম চুতীয়া কিংডমক মানে তলৰ যেটো কিংডম আছে what distinguished মানে চুতীয়া কিংডম কেনেকৈ আহোম কোচ আৰু জয়ন্তীয়াৰ পৰা পৃথক A. Strong military force, ne advanced rural industries and trade, naval power, ne large standing army. শুদ্ধ উত্তৰ advanced rural industries আৰু trade আছিল তেওঁলোকৰ Next, what type of economy did the Sutia kingdom have? Sutia kingdomৰ কেনেকুৱা economy আছিল অৰ্থনীতি nomadic, hunter gatherer, surplus economy, subsistence farming. শুদ্ধ উত্তৰ হ'ব surplus economy আছিল তেওঁলোকৰ Next, which cultural process was advanced in the Sutia kingdom? Sutia kingdomত তলৰ কোনটো cultural process তো বহুত বেছি আগবঢ়া আছিল progressive আছিল urbanization, industrialization, Sanskritization, westernization. শুদ্ধ উত্তৰ হ'ব Sanskritization. Next, what was the primary method of agriculture believed to be adopted by the Sutia? Sutia সকলে তলৰ কোনটো কৃষিৰ প্ৰণালী primary ভাৱে লৈছিলে Shifting cultivation, wet rice cultivation, terrace farming, settle cultivation. শুদ্ধ উত্তৰ হ'ব settle cultivation. Next, when did the Ahom annex the Sutia kingdom? পুনৰ আমাৰ এইটো কিবা হৈ যাব Revision 1523. Next, what process did the Ahom use to integrate the Sutia state and its people into their kingdom? আহোম সকলে যাতে চুতীয়া ৰাজ্যক নিজৰ লগত মিক্স কৰিব পাৰে একত্ৰীকৰণ কৰিব পাৰে তাৰ কাৰণে তেওঁলোকে কি প্ৰক্ৰিয়া লৈছিলে ফৰ্স মাইগ্ৰেশন আহোমাইজেশন কনভাৰ্সন টু বুদ্ধিজম ইম্পোজিং হেভি ট্যাক্সেস শুদ্ধ উত্তৰ হ'ব আহোমাইজেশন কৰিছিলে মানে বৃহৎ আহোম তেনেকুৱা তেওঁলোকে এটা সিস্টেম আনিছিল যাৰ ফলত মানে তেওঁলোক এক হৈ গ'ল আৰু বহু ক্ষেত্ৰত Next, what significant agricultural change did the Ahoms introduce after annexing the Sutia kingdom? কেনে ধৰণৰ কৃষিৰ লগত জড়িত পৰিৱৰ্তন আহোমে পালে বা আৰম্ভ কৰিলে চুতীয়া কিংডমক নিজৰ হাতত অনাৰ পিছত Shifting cultivation, tea plantation, wet rice cultivation, cotton farming. শুদ্ধ উত্তৰ wet rice cultivation. Next, how did the Ahom rulers utilize the Sutia nobility and professional classes? যেতিয়া হৰুৱালে চুতীয়াক মানে চুতীয়া ৰাজ্যক তো চুতীয়া ৰাজ্যক হৰুৱাৰ পিছত আহোম ৰুলাৰ সকলে চুতীয়া নবিলিটি আৰু প্ৰফেশনাল ক্লাছ সকলক কি দায়িত্ব দিলে বা কেনেকৈ তেওঁলোকক ব্যৱহাৰ কৰিলে they exiled them from the region they enslaved them for manual labor they appointed them to important positions in Ahom officialdom they replaced them with Ahom officials শুদ্ধ উত্তৰ they appointed them to important positions in Ahom officialdom তো তেওঁলোকে আহোম ৰাজ্যৰ বিভিন্ন প্ৰকাৰৰ যিবোৰ পদ আছিল চৰকাৰী পদ তাত নিয়োগ কৰিছিল Next, what is the general belief about the origin of the Sutia kingdom? Sutia kingdomৰ যেটো origin হেতু কিহৰ পৰা হোৱা বুলি ধৰা হয়
It was founded by the Ahoms in the 13th century. It emerged around Sadia and contiguous areas. It was established in the 15th century as a result of Dimasa influence. It was a part of the Mughal Empire initially. Hudhautar, it emerged around Sadia and contiguous areas. Next, when is it believed that the Sutia kingdom was established? Kiman soনৰ পৰা Sutia kingdom established কৰা হয় বুলি কোৱা হয় হুধৰলৈ যাম 13th century. Next, according to Ahom chronicles, Ahom বুৰঞ্জী মতে, when did the Sutia state gain prominence? Sutia ৰাজ্য কেতিয়াৰ পৰা মানে অলপ বেছি prominence আহিব ধৰিছিল? Before the advent of the Ahoms in 1228, during the Ahom rule in the 17th century, after the arrival of the Kush kingdom in the 16th century, in the second half of the 14th century, Hudhautar in the second half of the 14th century. Next, who is the earliest known Sutia king according to epigraphic record? Epigraphic record মতে আটাইতকৈ প্ৰাৰম্ভিক পৰ্যায়ৰ Sutia ৰজা কোন আছিলে? সত্যনাৰায়ণ, দুৰ্লভ নাৰায়ণ, নন্দীশ্বৰা, নন্দিন বুলি কোৱা হয়, ৰত্ননাৰায়ণ, নন্দীশ্বৰা, নন্দিন, এটা আমি ডিছকাছ কৰিছিলোঁ. Next, what significant lineage is mentioned in the inscription of the Sutia rulers? কেনেকুৱা significant lineageৰ কথা আমি উল্লেখ পাওঁ যিবোৰ ইনস্ক্ৰিপশ্যন পোৱা গৈছে Sutia ruler লগত জড়িত? Mongolian lineage, Dravidian ancestry, Asura, Daitya lineage from the maternal side, ne Persian heritage. Asura, Daitya lineage from the maternal side. To amar babe huddha uttor hobo. Next, the reference to Satyanarayana resembling his maternal uncle suggests what about the Sutia ruling family? Ki hobo? The system was entirely patrilineal. There was a possible element of matrinality. The rulers followed a Buddhist tradition. The lineage was directly connected to Ahom rulers. Hudhautar, there was a possible element of matrilineality. So, matrilineality থকা বুলি কোৱা হয় মানে কিছুমান তাত মানে প্ৰভাৱ Sutia ফেমিলিত. মেট্ৰিলাইন মানে মাতৃপ্ৰধান. এতিয়া আমি যিটো মানে পৃথিৱীত থাকোঁ পুৰুষ প্ৰধান বুলি ক'লে ভুল নহ'ব. আৰু খাচীসকল, জয়ন্তীয়াসকল, খাচী গাৰোসকল তেওঁলোক হৈছে মাতৃপ্ৰধান. এতিয়াও তাত একে. Next, which Sutia king mentioned that his grandfather Ratnanarayana was the king of Kamatapura? কোন হ'ব? নন্দীশ্বৰা, Yasna Narayana, Durlabh Narayana, Pratyaksha Narayana. Hudhautar, Durlabh Narayana. Next, where were the early kings of the Sutia kingdom said to be seated according to inscriptions? Shivsagar, Tezpur, Sadiapuri, Guwahati. Sadiapuri, Hodia hobo. Next, what was the Sutia kingdom referred to in the Ahom language Buranji? আহোমৰ যিটো ভাষাৰ যিটো বুৰঞ্জী আছিল তাত Sutia কিংডমক কি বুলি কোৱা গৈছিল? Sutia, Tiora, বুঢ়াতাই, এল্ডাৰতাই, কমতা, ডিমাচা. তেওঁলোকক টিয়ৰা বুলি কোৱা হৈছিল, বুঢ়াতাই, এল্ডাৰতাই. গতিকে প্ৰনাউন্সিয়েশ্যনটো চাগে নাই হোৱা, তেওঁলোকৰ ভাষাত কেনেকৈ কৰে তাৰ বাবে মই ক্ষমাপ্ৰাৰ্থী. Next, in which language were the Ahom chronicles in the bracket Buranjis written that call the kingdom Tiora? কোনটো ভাষাত আহোম ক্ৰনিকল যিটো বুৰঞ্জী আছিল তাত তেওঁলোকক মানে তাত কিংডম টিয়ৰা বুলি লিখা আছিল? সংস্কৃত, আছামিজ, আহোম, হিন্দী. শুদ্ধ উত্তৰ আহোম. Next, which form of Brahmanical influence reached the Sutia polity in the late 14th century? Late 14th century কেনে ধৰণৰ ব্ৰাহ্মণবাদৰ প্ৰভাৱ তেওঁলোকৰ মানে ফালে পৰিছিল? Shaivism, Shaktism, Vaishnavism, Buddhism. এয়া হ'ব Vaishnavism. Next, what role did Vaishnava Brahmins play in the Sutia polity? কেনে ধৰণৰ বৈষ্ণৱ ব্ৰাহ্মণসকলে ৰোল প্লে কৰিছিল Sutia polityত, ৰাজনীতিত? They converted the Sutia rulers to
Shaivism. They created lineages for the rulers with references to Krishna legends. They opposed the Sutiya rulers' patronage of tribal deities. They established the rulers as supreme in the Brahmanical social hierarchy. Huddha they created lineages for the rulers with references to Krishna legends. Next, why were the Sutiya rulers placed lower in the Brahmanical social hierarchy by Vaishnava Brahmin? কিহৰ কাৰণে চুতীয়া ৰুলাৰসকলক ব্ৰাহ্মণিকেল ছ'চিয়েল হাইৰাৰ্কিত বৈষ্ণৱ বা ব্ৰাহ্মণসকলে নিম্ন স্থানত থৈছিলে ডিউ টু দেয়াৰ লেক অফ ৱেল্থ বিকজ অফ দেয়াৰ ফৰেন অৰিজিন ডিউ টু দেয়াৰ অট'কটনাছ ইণ্ডিজিনাছ অৰিজিন এইটো ৰ'ব দেই এইটো মই নাই পৰা মানে autochthonous indigenous origin autochthonous indigenous origin হোৱা কাৰণে নেকি নে বিকজ দে এডপ্টেড বুদ্ধিজম ডিউ টু দেয়াৰ ইণ্ডিজিনাছ অৰিজিন হ'ব সেইকাৰণে নেক্সট ইণ্ডিজিনাছ মানে আৰু আমাৰ ভূমিপুত্ৰৰ দৰে আৰু নেক্সট উইচ ডেইটি ডিড দ্য চুতীয়া ৰুলাৰ্ছ পেট্ৰনেছ আউটছাইড অফ ব্ৰাহ্মণিকেল ইনফ্লুৱেঞ্চ বিষ্ণু শিৱা দিক্কাৰা ভাসিনী ताम्रेश्वरी और केसाई खाती लक्ष्मी दिक्कारा भासिनी ताम्रेश्वरी और केसाई खाती ब्राह्मणिकल इनफ्लुएंसर पिছত বাদ দি তেওঁলোকে মানে তাৰ বাহিৰে এই কাৰ্যটো কৰিছিলে কেঁচাই খাতি তাত মানে মই যিমান দূৰ জানো সেই কেঁচাই খাতিত বলি দিয়া হৈছিল বলিৰ পৰম্পৰা চলিছিল নেক্সট হোৱাট ইজ Dikkaravasini, also known as in the Sutiya kingdom. Dikkaravasini মানে Sutiya kingdomত আৰু কি মানে কি বুলি জনা যায় তাৰা বিশ্বকৰ্মা তাম্ৰেশ্বৰী আৰু কেঁচাই খাতি দুৰ্গা তাম্ৰেশ্বৰী আৰু নহলে কেঁচাই খাতি বুলি জনা যায় what was the likely origin of Dikkaravasini, the patron deity of the Sutiya ruler? Sutiya ruler সকলৰ যেটো patron deity বুলি কোৱা হয় Dikkaravasini ইয়াৰ অৰিজিনটো ক'ৰ পৰা A form of Shiva worship in the region, a powerful tribal deity or a form of Buddhist deity Tara, an avatar of Vishnu mentioned in the Bhagavad Gita, a newly introduced deity by the Ahoms, Hudhautar, a powerful tribal deity or a form of Buddhist deity Tara. Kodige, koa hoy je eya powerful tribal deity hoy, notuba eta Buddhist deity Tarar eta form hoy. Tenoka koise. চুতীয়াসকলৰ ৰুলাৰো ক'বাত মিলিত হৈ বুদ্ধিজিমৰ লগত জড়িত হৈ ইয়াত আমি দেখা পাইছোঁ নতুবা বুলি কৈছে হয় বুলি নাই কোৱা নেক্সট which ancient text mention the deity Tamreshwari Dikkaravasini before the establishment of the Sutiya kingdom Manusmriti Arthashastra Kalika Purana Mahabharata Kalika Puranat পোৱা যায় who presided over the worship of Dikkaravasini well into the Ahom rule. Kune korisile hetu. Vaishnava Brahmins, Buddhist monks, Deuri priesthood, Ahom king, Deuri priesthood hokole. From which lineage did the Sutiya royal family claim descent? Tolor kundu line or pra Sutiya royal family oha buli koy. Chandravasma, Surya dynasty, Bhyutsa, Maurya dynasty, Bhyutsa pra. Next. How does the Asura lineage of the Sutiya rulers relate to the three Kamarupa dynasties? Huddho utole jam direct. It shows similarities with the Narkakura lineage created for the Kamarupa dynasties. Next, what is known about the power and extent of the Sutiya kingdom? Huddho utole jam. Its power is not known in detail, but modern scholarship provide estimates. Yarleke aji hamorisu dhanyabad.